শ্রীমন্ত শঙ্করদেব সংঘৰ তিতাবৰ কাকদুর্গ সীমান্তৱৰ্তী আঞ্চলিক শাখাৰ উদ্যোগত আৰু সুৰভি প্ৰাথমিক শাখাৰ আতিথ্যত শনিবাৰে দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় মহাপুৰুষ শ্রীমন্ত শঙ্করদেৱৰ 576 সংখ্যক আবির্ভাব মহোৎসৱ। প্ৰাত প্ৰসংগ গছপুলি ৰোপণৰ পিছত তোৰণ উদ্বোধন কৰে মূলৰ প্ৰাক্তন সদস্য ডিম্বেশ্বৰ ফুকনে। কাকদুঙা সীমান্তৱৰ্তী আঞ্চলিক শাখাৰ সভাপতি বদন গগৈয়ে ধৰ্মধ্বজা উত্তোলন কৰা আৰু নাম প্ৰসংগৰ পাছতেই বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি প্ৰদৰ্শনেৰে স্থানীয় অঞ্চলটোত পৰিভ্ৰমণ কৰাৰ ভাগৱত শোভাযাত্ৰাই সকলোকে আকৃষ্ট কৰে। শংকৰী সংস্কৃতি প্ৰদৰ্শনৰ লগতে বহুসংখ্যক ভকত বৈষ্ণৱ আইমাত্ৰীয়ে অংশগ্ৰহণ কৰা গাম্ভীৰ্যপূৰ্ণ সভাত বিভিন্ন জাতি জনগোষ্ঠীৰ উপৰিও ইছলাম ধৰ্মাৱলম্বী লোকসকলেও অংশগ্ৰহণ কৰি সৌষ্ঠৱ বৃদ্ধি কৰে। অধীনত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কাকদুঙা সীমান্তৱৰ্তী আঞ্চলিক শাখাৰ প্ৰাথমিক শাখাৰ অন্তৰ্গত আমাৰ সকলো আই বাপে গুৰুজনাৰ মহা জন্মজয়ন্তী উদযাপন কৰিছে। ইয়াৰ সকলো ভাই বন্ধু আমাৰ মুছলিম মিচিং আৰু আমাৰ ওচৰতে থকা সোণোৱাল কছাৰী আৰু অন্যান্য জনজাতিৰ ভাই বন্ধুসকলে আমাৰ সহযোগিতা কৰিছে। আমি ইয়াত সকলোকে তেওঁলোকক সেৱা জনাইছো আৰু আমাৰ আমি বহুত আনন্দিত হৈছো সকলোৱে আহি আমাৰ এই জন্মোৎসৱত সহায় সহযোগিতা কৰি আগবঢ়াই নিয়াৰ বাবে আমি সকলো চৰণত সেৱা জনাই মোৰ কবলগীয়া দুআষাৰ সামৰণি মাৰিছো। জয় গুৰু শংকৰ। কৃষ্ণ জয় গুৰু শংকৰ। আজি আমি তিতাবৰ জিলা শাখাৰ উদ্যোগ আতিথ্য কৃষ্ণ তিতাবৰ জিলা শাখাৰ অন্তৰ্গত কাকদুঙা সীমান্তৱৰ্তী আঞ্চলিক শাখাৰ উদ্যোগত সুৰভি প্ৰাথমিক শাখাৰ আতিথ্যত এই বাৰিজান অঞ্চলতে আমি 576 সংখ্যক গুৰু জয়ন্তী ভাগ উদযাপন কৰিছিলোঁ। সুৰভি প্ৰাথমিক শাখাত আমি আজি অতিকে আনন্দিত হৈছো যে যিহেতু আমাৰ জাতিকাষৰীয়া অঞ্চলৰ সমূহ বা পাই সমষ্টাই আমাক যিদৰে সহায় সহযোগিতা আগবঢ়াইছে, লগতে আমাৰ জাতিকাষৰীয়া যি মুছলিম সম্প্ৰদায়ৰ লোক আছে তেখেতসকলেও আমাক ইয়াত সহযোগ কৰিছে, আমাৰ শোভাযাত্ৰাত তেখেতলোকক সহযোগ কৰিছে। আমাৰ নিচেই কাষতে থকা ঝুমৰ জাতি দল আহিছিলে, এই দলটোৱে আমাক যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছে। লগতে লাগি থকা যি আমাৰ মিচিং সম্প্ৰদায়ৰ লোক আছে তেখেতলোকেও আমাক এইখিনিত সহায় সহযোগিতা আগবঢ়াইছে। আমি তেখেতলোকৰ প্ৰতি আমাৰ শত সহস প্ৰণিপাত আমি নিবেদন জনাইছো। কৃষ্ণ জয় গুৰু শংকৰ। তিতাবৰৰ পৰা প্ৰখেনজিৎ ৰাজখোৱাৰ ৰিপৰ্ট, ডিবি নিউজ।